हेलो गाइस मैं आही पालो इत्या घर रास्ता भिडियो करिबो नहले माने इमान गरम लागिसिले आर मोर अवस्था देखिसेने घामी केने पूरा गरमत अवस्था नहा आइ गेसे आरो एपिने पम्प मक्सा की खाया जा जेली मय तार कारणे आनि दिसु जे पाचो खेतु खाया आसे आरो फ्रुटी ही माने मय हाबे जदि बहुत एक्साइटेड होइ गेसे भात खाइसा केनी खाइसा গা ধুইছা নে ধোৱা নাই ধোৱা নাই ধুইছা তো দিমা কৈছে মোক ধোৱা বুলি এতিয়া ধুবা নেকি গা ধুই লৈছা বাপৰে ৰাতিপুৱা দেখা পাইছিলে ইমান বৰষুণ দি আছিল আৰু এতিয়া চাওকচোন এতিয়া ইমান মানে ৱেডাৰটো একদম গৰম চাওকচোন ইমান গৰম হৈছে এতিয়া পুৰা ৰদ ওলাই আছে দিয়ক তেনেহ'লে ভিডিঅ'টো ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু মই এতিয়া অলপমান ফ্ৰেছ হৈ লওঁ আৰু ভাত খাই লওঁ বহুত ভোক লাগিছে যিহেতু 3 বজাব ওলাইছে আৰু আজি আহোঁতে মোৰ লেট হৈছে যিহেতু আজি আমাৰ লাষ্ট ক্লাছ আছিলে তো চব মিছবিলাকে আমি কথা পাতি আছিলোঁ এনেই অকণমান লেকচাৰ মাৰি আছিলোঁ ছাৰ মিছ আমি চব আমাৰ ভাইচ প্ৰিন্সিপাল সবে মিলি কিনে কথা পাতি আছিলোঁ এতিয়া যিহেতু লাষ্ট ডে আছিলে অলপতো লেট হ'বই